আকাশের মাজত খোল খাই ওলাই আহিল বিমানৰ দুৱাৰ। বিমানৰ ভিতৰত প্ৰৱেশ কৰিবলৈ ধৰিলে বায়ু। আতংকিত হৈ পৰিল বিমানৰ ভিতৰত থকা 177 জন যাত্ৰী। ভয়ংকৰ পৰিস্থিতি দেখি চিঞৰি উঠিল যাত্ৰীসকল। হাজাৰ ফুট উচ্চতাৰে বকত 177 জন যাত্ৰীক লৈ পৰ্টলেণ্ডৰ পৰা অন্টাৰিঅ' অভিমুখে গৈ আছিল আলাস্কা এয়াৰলাইনছ বোয়িং মেক্স বিমানখন। 17,000 ফুট উচ্চতাত হঠাৎ এক প্ৰচণ্ড শব্দ। প্ৰচণ্ড শব্দত আচৰিত হ'ল যাত্ৰীসকল। আলাস্কা এয়াৰলাইনছৰ এখন দুৱাৰ আকাশৰ মাজতে খোল খাই ওলাই আহিল। আতংকিত হৈ চিঞৰিবলৈ ধৰিলে বিমান যাত্ৰীসকলে। আগন্তুক বিপদৰ আগজাননী পাই ভয়ত পেপুৱা লাগিল যাত্ৰীসকল। বিমানখনৰ পাইলটে আগন্তুক বিপদৰ কথা জানিব পাৰি এয়াৰ ট্ৰেফিক কণ্ট্ৰলৰ পৰা জৰুৰীকালীন অৱতৰণ কৰিবৰ বাবে অনুমতি বিচাৰিলে। অনুমতি পোৱাৰ পিছতেই বিমানখন ঘূৰাই বিমানখনত থকা 177 জন যাত্ৰীৰ ৰক্ষা কৰিলে জীৱন। বিমানখন নিৰাপদে ৰানৱেৰ মাটিত কৰিলে অৱতৰণ। পাইলটে নিৰাপদে বিমানখন পৰ্টলেণ্ড বিমানবন্দৰত অৱতৰণ কৰাৰ পিছতেই হাঁহি বিৰিং উঠিল যাত্ৰীসকলৰ মুখত। এই ভয়ংকৰ ঘটনাৰ পৰা ৰক্ষা পোৱাৰ পিছতে আলাস্কা এয়াৰলাইনছৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে যাত্ৰীসকলে। ঘটনাৰ তদন্ত কৰাৰ আশ্বাস প্ৰদান কৰিছে বিমান কৰ্তৃপক্ষই। ইণ্টাৰনেশ্যনেল ডেস্ক, চৰ্চ দ্য ৰিয়েলিটি।